Hey guys, welcome back to my channel. পুনৰ স্বাগতম জনালো আজি মই বহুত দিনৰ মূৰত আপোনালোকৰ মাজত উভতি আহিছো ভিডিঅ'জ লৈ গা বেয়া আছিলে কাম আছিলে বিজি হ'ব লগা হৈ গৈছিলে মই চ' আপোনালোকৰ মাজত মই ভিডিঅ' দিব পৰা নাছিলোঁ বেয়া নাপাব চ' আপোনালোকৰ মাজত আকৌ মই ঘূৰি আহিছোঁ চ' আজি আপোনালোকক মই দেখাম মানে আমাৰ ফাইনেলি ফেয়াৰৱেল হ'ব আজি মানে ফ্ৰেছাৰ্ছ কাম ফেয়াৰৱেল তো কলেজত চ' কেনেকে কি কেনেকুৱা এনজয় কৰোঁ আজি আপোনালোকক দেখাম চ' আহকচোন বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া আমি খানা খাবলৈ পালো ভালে লাগিছে আৰু কিনো ন বহু দিনৰ মূৰত আৰু বহু দিনৰ মূৰত আচলতে মই ভিডিঅ' কৰিছো সেইকাৰণে অকমান বেলেগ বেলেগ লাগিছে তথাপিও আৰু ভাল লাগিছে আজি কলেজলৈ আহিলো এতিয়া খানা খাবলৈ লৈছো ধুনীয়াকে অলপ পিছত কি এনজয় কৰিম চ' এতিয়া মই খাই লওঁ সিঙ্গল তেরা নাম মে সাথে বাঁধ তো মানে ইরাদা কি তো বেশান তো ইরাত কে সামনে তো নিরাপদ তেরা নাম মে এত তো পর সসারে তা মেরা এক দিন হো জিসমে তেরি তো
যোৱাকালি কেনেকে কি এনজয় কৰিলোঁ আপোনালোকে দেখিলে, বহুত ধুনীয়াকে আমাৰ জুনিয়ৰ্ছ বিলাকে আমাক ফেয়াৰৱেল দিলে আৰু নতুন অহাখিনিক ফ্ৰেছাৰ্ছ দিলে। আৰু এই কলেজ লাইফৰ 3 বছৰ কেনেকেনো শেষ হৈ গ'ল আমি গমেই নাপালোঁ। দুখো লাগিছে কিন্তু উপায়ো নাই, যিহেতু যাবই লাগিব। আৰু সেয়াই, মাজত মই আপোনালোকক ভিডিঅ'জ দেখাব নোৱাৰিলোঁ লাষ্টৰ শেষৰ ফালে, যিমানখিনি পাৰোঁ সৰু সুৰাকৈ দেখালোঁ কেনেকে কি এনজয় কৰিলোঁ আমি কালি, যিহেতু ডি জে ইভিনিং হৈছিলে, চ' মানে নাচাত পুৰা ব্যস্ত হৈ গ'লোঁ, সেইকাৰণে ভিডিঅ'জ কৰা নহ'লে। আৰু ঘৰলৈ আহি মানে ইমানেই ভাগৰ লাগিলে, ভাত কেইটামান খাই শুই গ'লোঁ, তাৰপিছত আৰু উঠি এলাহ লাগিলে আৰু ভিডিঅ' কৰা নহ'ল, সেইকাৰণে চ' ভাবিলোঁ আজিয়ে ভিডিঅ'টো এণ্ড কৰি দিওঁ। আজিৰ দিনটোত মই কি কি কৰোঁ আপোনালোকক সৰুকৈ দেখাম। এতিয়া অলপ আগত মই জাষ্ট গা ধুই উঠিছোঁ, এতিয়া অলপ চাহ খাম। আৰু বিৰাটেই ৰ'দ দিছে, গৰম দিন মানে পৰিলে আৰু, ইমানেই গৰম পৰিছে নহয় কি ক'ব। তাৰপিছত সৰু কাম কেইটামান আছে, কাম কেইটামান কৰোঁ, দেন ডান্স ক্লাছ আছে। ডান্স ক্লাছ মই যাবও পাৰোঁ নাযাবও পাৰোঁ, চাই লওঁ, আপোনালোকক দেখাম। চ' চাই থাককচোন। চ' গাইজ, এতিয়া মই যাবলৈ ওলাইছোঁ ডান্স ক্লাছ। ভাত চাত খাই উঠি অলপ শুই দিলোঁ, তাৰপিছত এতিয়া ওলাইছোঁ ডান্স ক্লাছ। ডান্স ক্লাছত অলপ মানে আজি এক্সট্ৰা ক্লাছ আছে, এনেই আমাৰ ক্লাছ থাকে টিউজডে ৱেডনেছডে থাৰ্চডে, কিন্তু আজি এক্সট্ৰা ক্লাছ আছে কাৰণে যাব ওলাইছোঁ। ঘৰত যিহেতু এনেই আছোঁ, চ' এক্সট্ৰা ক্লাছৰ কাৰণে এতিয়া গৈ আছোঁ। দেন মোৰ লগৰ এটাক লগ কৰিব যাম, তাৰপিছত ঘৰলৈ আহিম আৰু। চ' চাই থাকক আপোনালোকে। আহিয়ে পোৱা নাই, ভাগৰ লাগি গৈছে। গৰমটো যে সোনকালে পৰিছে ন, সেইকাৰণে বেছি ভাগৰ লগাই দিছে আচলতে। আহিয়ে পোৱা নাই, জাষ্ট অলপ আছে আৰু বাকী, গৈ আছোঁ। বহুত গৰম পৰিছে দেই, বহুত বেছিয়ে গৰম পৰিছে। আচলতে ইমান দিন ভিডিঅ'জ দিয়া নাই, মই অলপ কামত ব্যস্ত হৈ আছিলোঁ,
সেইকাৰণে ইমান দিন আপোনালোকৰ মাজত ভিডিঅ'জ দিব পৰা নাই, বেয়া নাপাব আপোনালোকে। এতিয়া যিমান পাৰোঁ, যিমান দূৰলৈকে পাৰোঁ, এতিয়াৰ পৰা মই ভিডিঅ' দিবলৈ ট্ৰাই কৰিম, চাওঁ কিমান দূৰলৈকে মই চেষ্টা কৰিব পাৰোঁ। তো ফাইনেলি আহি আহি পালোহি ক্লাছ। ইয়াত দেখিছে আৰ্বান বিটছ, এতিয়া আমাৰ ক্লাছ সেই ওপৰটো। হেল্ল' আহি আহি এতিয়া গধূলি হ'লহি, ডান্স ক্লাছৰ পৰা ওলালোঁ, এতিয়া মোৰ লগৰটোক লগ কৰিবলৈ গৈ আছোঁ, দেন ঘৰ যাম আৰু। দেখিছে চ' গাইজ, মোৰ ফ্ৰেণ্ডটো আহিছে, দেখিছে এইটো বেলেগ আহিছে আৰু দেই, কিউট লাগিছে কিন্তু দেই তোক। চব কাম বন কৰি এটাই ফাইনেলি অলপ আগত ঘৰ পালোহি, আজিলৈ ইমানতে শেষ কৰোঁ ভিডিঅ'টো। আৰু মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে দেন প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু তাৰ কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ' আহিলে আপোনালোকৰ নটিফিকেশ্যন আহে। টিল দেন টেক কেয়াৰ, বাই বাই, আনটা ভিডিঅ' লগ পাম, আৰু ষ্টে টিউন, মই অতি সোনকালে আপোনালোকৰ মাজত নতুন নতুন ভিডিঅ'জ লৈ আহি আছোঁ। বাই বাই।